আটা নঘাহ মই দানঘাহ ইনহে মই ধুনিয়া মুকে দেখি জানা ইনস্টাগ্রামত লড়া বুড় হই ঘুনিয়া কাজল না লাগে লিপস্টিক না লাগে না লাগে ফুট কপাল লগালে জাননে বহুতে কালরাই মরি যাব কালত মোর আছে আছে জাননে হই লড়া ধরা আছে লাখতে আৰু আজি লৈ আহিছোঁ আপোনালোকৰ বাবে খুব এটা সুন্দৰ গীতৰ আপডেট ভিডিঅ' আৰু গীতটি আপোনালোকে হয়তো ইনষ্টাগ্ৰামত শুনি আছে খুব মানে আধুনিক ষ্টাইলৰ লগতে বিহু লগতে খুব ধুনীয়া হ'ব মানে গীতটি শুনিবলৈ আধুনিক গীত আৰু ইনষ্টাগ্ৰামৰ লগত জড়িত গীতটি আৰু যিসকল ছোৱালীয়ে মানে যিহেতু ছোৱালীয়ে গাইছে আৰু ছোৱালীসকলৰ বাবে খুব এটা সুন্দৰ গীত তেওঁলোকে সকলোৱে গৈ ৰিলচ বনাব পাৰিব আৰু গীতটি নাম এনেও মই ধুনীয়া আৰু এনেও মই ধুনীয়া গীতটি গাইছে মেঘালী বৰষাৰ কণ্ঠেৰে এনেও মই ধুনীয়া গীতটি গাইছে আৰু গীতটি লিখিছে চিন্ময় কৌশিক লগতে জয় নিৰ্বাৰ আৰু লগতে আপোনালোকে মিউজিক কৰিছে বিজয় শংকৰ আৰু আপোনালোকে মিউজিক ভিডিঅ'টো দেখিবলৈ পাব অসমৰ জনপ্ৰিয় এগৰাকী ইউটিউবাৰ লগতে জনপ্ৰিয় এগৰাকী অভিনেতা কোৰিঅ'গ্ৰাফাৰ লগতে এক্টৰ সকলোখিনি দেখিবলৈ পাব আজি এই মিউজিক মানে আহিবলগীয়া মিউজিক ভিডিঅ'টো আৰু আপোনালোকে এনেও মই ধুনীয়া মিউজিক ভিডিঅ'টো দেখিবলৈ পাব অসমৰ জনপ্ৰিয় ইউটিউবাৰ পাখি ৰাজবংশী লগতে সুমি বৰা আপোনালোকৰ মৰমৰ এগৰাকী অভিনেত্ৰী আৰু সুমি এইটো মানে পাখি ৰাজবংশী এজনী এগৰাকী অভিনেত্ৰী হৈ পৰিছে আপোনালোকৰ বাবে খুব ধুনীয়া ধুনীয়া গীত মিউজিক ভিডিঅ' আপোনালোকৰ বাবে উপহাৰ দি আছে লগতে ব্লগ ভিডিঅ' আপোনালোকে পাখি ৰাজবংশী বাৰ ব্লগ চাইনে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু লগতে মেঘালী বৰষাৰ কণ্ঠেৰে এনেও মই ধুনীয়া গীতটি আপোনালোকে অতি সোনকালে শুনিব পাব দেখি জানা ইনষ্টাগ্ৰামত লৰাবোৰ হৈ ঘুনিয়া কাজল নালাগে লিপষ্টিক নালাগে নালাগে ফুট কপাল লগালে জাননে বহুতে কালৰাই মৰি যাব কালত মোৰ আছে আছে জাননে হৈ লৰা ধৰা আছে লাখতে আপোনালোকে প্ৰম'টো শুনি আছে নহয় জানো আপোনালোকে প্ৰম'টো শুনি আছে আৰু প্ৰম'টো খুব ভাল পাইছে সকলোৱে আদৰি লৈছে খুব ৰিলচ বনাইছে ছোৱালীখনে ছোৱালীসকলে আৰু লগতে আপোনালোকে মিউজিক ভিডিঅ'টো দেখিবলৈ পাব অসমৰ জনপ্ৰিয় অভিনেতা নীল তামুলী আৰু নীল তামুলীক সকলোৱে চিনি পায় মিউজিক ভিডিঅ'বিলাকত থাকেই মুখে দেখি জানো ইনষ্টাগ্রামত লড়াবোৰ হৈ ঘুনিয়া কাজলো নালাগে লিপষ্টিকো নালাগে নালাগে ফুট কপালত লগালে জাননে বহুতে কান্দৰাই পৰি যাব কালত মোৰ পাছে পাছে জাননে ঐ লৰা ধৰা আছে লাখতে ডাক্তৰ বাবু নেলাগে ইঞ্জিনিয়াৰ নেলাগে তোকে দেহা লাগিব ওরে তো জীবন কাখতে ওরে তো জীবন কাখতে জানো খিরাজবংশী নীল তামুলী সুমি বৰা লগতে আৰু বহুকেইজন বহুকেইজনক দেখিবলৈ পাব মানে গীতটিত বহুত ব্যক্তি আছে আৰু আপোনালোকে মিউজিক ভিডিঅ'টো সম্পূৰ্ণকৈ চালে তেতিয়া আপোনালোকে গম পাব মানে মিউজিক ভিডিঅ'টো কেনেকুৱা ধৰণৰ লগতে গীতটি শুনিবলৈ খুব ধুনীয়া মানে প্ৰম'টো হয়তো আপোনালোকে শুনিছে আৰু ফুল মিউজিক ভিডিঅ'টো আহিবলৈ আছেই আৰু ইনষ্টাগ্রাম
মেঘালী বৰখাৰ গীত শুনি কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানেই। আৰু আপোনালোকে চুমি বাক লগতে পাখি বাক কাক বেছি ভাল পায় আৰু লগতে কাক বেছি ভাল পায় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো ইমানেই। বাই বাই, লগ পাইছোঁ মোৰ ভিডিঅ'ত। তেতিয়ালৈকে সকলোৱে ভালে থাকক। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানেই।